প্ৰমোদ বড়ো ডাঙৰীয়ালৈকে মোৰ প্ৰথম প্ৰশ্ন যে প্ৰমোদ বড়ো ডাঙৰীয়াই সততে ঢোল বুজাই ফুৰি থাকে ৰাইজৰ ওচৰত এইটো ফালি ফালি চিঞৰে যে বি টি আৰত ইউ পি পি এল দলে চৰকাৰ গঠন কৰাৰ পিছতহে শান্তি আহিছে বি টি চিত ইউ পি পি এল দল নথকাৰ সময়ত যেতিয়া হাগ্ৰামা মহিলাৰীৰ নেতৃত্বত বি টি চি চৰকাৰ আছিল তেতিয়া কেৱল অস্ত্ৰৰ ৰজননী হিংসাৰ দাবানলহে কেৱল বি টি আৰ অঞ্চলত আছিল এই বুলি প্ৰমোদ বড়ো ডাঙৰীয়াই সততে নিজকে শান্তিৰ ব্ৰেণ্ড এম্বেচৰ হিচাপে ৰাইজৰ আগত ৰিজাই ফুৰে কিন্তু মোৰ প্ৰথম প্ৰশ্নটো হৈছে যে প্ৰমোদ বড়ো ডাঙৰীয়া যিবিলাক সংগঠনৰ চনৰ কাৰ্যকলাপ আছিলে যিবিলাক ব্যক্তিৰ নেতৃত্বত আৰু যিবিলাক সংগঠনৰ সদস্যই দুই হাজাৰ বাৰ চন আৰু দুই হাজাৰ চৈধ্য চনৰ যি গোষ্ঠীগত হিংসা বা গোষ্ঠীগত সংঘৰ্ষৰ লগত জড়িত থকা বুলি এন আই চাৰ্চিক প্ৰদান কৰিছে সেইবিলাক ব্যক্তিকেতো আপুনি আনি আজি বি টি আৰৰ ৰাজগাডীত অধিষ্ঠ কৰিছে আপোনাৰ লগত আপুনি বি টি চি চিফ আৰু তেওঁলোকে আপোনাৰ পৰিষদখনত হয়তো আপোনাৰ এই ইউ পি পি এল দলৰ এম চি এল বা ই এম হিচাপে তেওঁলোকে ৰাজগাডীত বহি আছে